So hi everyone, aji video to enjoy start kori so poor saki gosir hoite karon aji jehetu hibayatri hoy to bhabilu vlog to enjoy start koru. So guys, I'm in Mandir Palohi. Aro, dekhi se ki man bhira se phale duta line koi bodi se phale mohila aro phale puru. Iman dikhol line. Ami to ekbari last to das. Sami ta ki man deri hoy. I go as well. That happy. Oh, both time lucky as well. Yeah, Aru asli agol. Uthi zoe dasde ba. Lahe lahe ekos to kos ko. Iman jee ho bhagwan ko.
দেখিছে তাত বহুত বেছি মানুহ হৈছে আৰু যিহেতু মন্দিৰটো ইমান ডাঙৰ নহয় অলপমান ঠেক হয় ভিতৰখন তাত মানে বহুত চাকি অলৰেডি জ্বলালে আৰু মানে পণ্ডিতজনে ক'লে আৰু ধুনীয়াকৈ যে আপোনালোকে মানে পিছফালেও এজোপা মানে গছ আছিল তাতে মানে শিৱলিংগ আছে আৰু তাতো মানে পূজা কৰা হয় তো পণ্ডিতজনে ক'লে যে তাত আপোনালোকে চাকি জ্বলাই আহিব আৰু ভিতৰত আহি পণ্ডিতজনৰ পৰা আশীৰ্বাদ লৈ ল'বহি বুলি ক'লে কাৰণ মানে চাকিবোৰ ইমান বেছি মানে ঠাইটো কম ন চাকিবোৰো বেছি হৈ পৰিছে তো মানুহৰ কাপোৰত লাগি হয়তো জ্বলি যাব পাৰে সেই বুলি মানে পণ্ডিতসকলে সেইটো ব্যৱস্থা কৰিলে তো আমি এতিয়া তাতে গৈ চাকি জ্বলাই লৈছোঁ আৰু আহি পিনে পণ্ডিতজনৰ ওচৰত আশীৰ্বাদ লৈ ল'ম প্ৰসাদ লৈছোঁ প্ৰসাদ দি আছিলে প্ৰসাদ লৈ লৈছোঁ খাই চাব লাগে মই এই দুটা লৈ ল'লোঁ কাৰণ তেওঁলোকতো কোনোবাই কিবা কিনিব বুলিয়ে বহি থাকে ন সেইবাবে এই দুটালৈকে লৈ ল'লোঁ আৰু কিনো হাই এভৰিৱান ঘৰ আহি পালোহি বহুত টাইম ৰখিছোঁ তাতো 10:30-11 বাজিব হ'ল অথনিতে যোৱা আমি 8:30 যোৱা আৰু ইমান টাইম হ'ল নহয় মানুহ বহুত ভিৰ তো যেন তেন লাইন পাতি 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 জ্বলাই থৈ আহিছোঁ এতিয়া ঘৰ আহিলোঁ কিবা এটা খাই লওঁ একো খোৱা যোৱা একো খায়ে যোৱা নাছিলোঁ ৰাতিপুৱা